হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে মেৰী বিস্কুট আৰু পকা আমৰ এটা সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ। আৰু লগতে আপোনালোক সকলোকে আকৌ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। ঘৰতে থকা একেবাৰে কম বস্তুৰে মেৰী বিস্কুট আৰু আমৰ এই ৰেচিপিটো বনাব পৰা যায়। আৰু খুব কম সময়ৰ ভিতৰতে বিস্কুট পুডিঙৰ এই ৰেচিপিটো আপোনালোকে বনাব পাৰিব। এই ৰেচিপিটো হেল্ডি হোৱাৰ লগতে খাবলৈও খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বিস্কুট পুডিঙৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে। প্ৰথমতে কেৰাহী এটা দুকাপ গাখীৰ দি লৈছোঁ। এই গাখীৰখিনি এবাৰ উতলি আহিব দিম আৰু এয়া গাখীৰখিনিত 6 চামুচমান চেনি দি ল'লোঁ। চেনিখিনি গাখীৰখিনিৰ লগত এবাৰ মিলাই লৈছোঁ। চেনিটো আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দি ল'ব পাৰিব। এতিয়াই চেনিখিনি গলি অহালে গাখীৰখিনি উতলাই ল'ম। এইফালে বাতি এটাত 1 কাপৰ 4/4 ভাগমান গাখীৰ লৈছোঁ। এতিয়া গাখীৰখিনি 3 চামুচমান কাষ্টাৰ্ড পাউডাৰ দি ল'লোঁ। এইটো মই ভেনিলা কাষ্টাৰ্ড পাউডাৰটো লৈছোঁ। কাষ্টাৰ্ড পাউডাৰখিনি গাখীৰখিনিৰ লগত ভালদৰে এবাৰ মিলাই ল'ম। আৰু এই গাখীৰখিনি মই নৰ্মেল টেম্পাৰেচাৰত থকা গাখীৰ লৈছোঁ। এই গাখীৰখিনি কিন্তু গৰম গাখীৰ ল'ব নালাগে। কাষ্টাৰ্ড পাউডাৰখিনি গাখীৰখিনিৰ লগত মিহলি হৈ যোৱালৈ এইখিনি মিলাই ল'ব লাগিব। আৰু এয়া আমাৰ চেনিখিনিও গাখীৰখিনিত গলি মিহলি হৈ পৰিছে। এই গাখীৰখিনি কিন্তু বেছি ডা ধোৱালৈ উতলাই থাকিব নালাগে, মাত্ৰ চেনিখিনি গলি যোৱালৈ লৰাই ল'লেই হৈ যাব। এতিয়া ইয়াতে কাষ্টাৰ্ড পাউডাৰ মিশ্ৰণখিনি দি ল'ম। এই মিশ্ৰণখিনি অলপ অলপকৈ দি মিলাই ল'ম। একেলগে কাষ্টাৰ্ডখিনি বেছিকৈ দি ল'লে কাষ্টাৰ্ডখিনি কেৰাহী তলিত লাগি যায়, লাৰু লাৰু হৈ যাব পাৰে। কম কম পৰিমাণত দি মিলাই থাকিলে কাষ্টাৰ্ডখিনি ভালদৰে মিহলি হৈ পৰিব। কাষ্টাৰ্ডখিনি মিহলাই লোৱাৰ পিছত এয়া চাওক, গাখীৰখিনি আগতকৈ বেছি ক্ৰিমি ক্ৰিমি হৈ আহিছে। এইখিনি এতিয়া এইদৰে 5 মিনিটমান আৰু অলপ ডা ধোৱালৈ কম জুইত লৰাই আছোঁ। এইখিনি ঘনাই লৰাই নাথাকিলে কেৰাহী তলিত লাগি যাব পাৰে। 5 মিনিটমান পিছত কাষ্টাৰ্ডখিনি চাওক, আগতকৈ আৰু অলপ ডাঠ হৈ পৰিছে। এইখিনি এইদৰে অলপ ডাঠকৈ বনাই ল'ব লাগিব। এতিয়া গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'বলৈ ৰাখি দিম। এইফালে এয়া মই অলপ সৰু চাইজৰ 3টা পকা আম লৈছোঁ। এইখিনি ধুই লৈছোঁ। ইয়াৰে মই 2টা আম টুকুৰা কৰি কাটি ল'ম আৰু 1টা আম পিছত ব্যৱহাৰ কৰিম। ইয়াতে আপোনালোকে ডাঙৰ চাইজৰ আম ল'লে 1টা আম ল'লেও হৈ যাব। 2টা আম মই এইদৰে টুকুৰা কৰি কাটি ল'লোঁ। এইখিনি মই এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত মিহিকৈ এটা পেষ্ট বনাই ল'ম। এয়া আম 2টা মিক্সাৰ গ্ৰাইণ্ডাৰত ভালদৰে মিহিকৈ পেষ্ট বনাই ল'লোঁ। এইখিনি পেষ্ট কৰোঁতে চাব যাতে আমৰ টুকুৰা থাকি নাযায়। আৰু এইফালে আমাৰ কাষ্টাৰ্ডখিনিও ভালদৰে ঠাণ্ডা হৈ পৰিছে। আৰু ঠাণ্ডা হোৱাৰ পিছত দেখিছেনে, এইখিনি আগতকৈও আৰু বেছি ডাঠ হৈ পৰিছে। কাষ্টাৰ্ডখিনি এতিয়া এবাৰ মিহিকৈ ফেটি ল'ম। কাষ্টাৰ্ডখিনি এবাৰ ভালদৰে ফেটি ল'লে ক'ৰবাত গোটা অংশ থাকিলে সেইখিনি ভালদৰে মিহলি হৈ পৰিব। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ। আৰু কাষতে থকা বেল আইকনটো টিপি ন'টিফিকেশ্যন অল কৰি দিব। এতিয়া এয়া কাষ্টাৰ্ডখিনিত আগতে বনাই লোৱা আমৰ পেষ্টখিনি দি ল'ম। আমৰ পেষ্টখিনি দি লোৱাৰ পিছত এইখিনি কাষ্টাৰ্ডৰ লগত এবাৰ ভালকৈ মিহলি কৰি ল'ম। এইখিনি হেতাৰে জোৰকৈ লৰাই ফেটি থাকিব নালাগে, এবাৰ লাহে লাহে লৰাই মিলাই ল'লেই হৈ যাব। এয়া আমাৰ মেংগ' কাষ্টাৰ্ডখিনি বনোৱা হৈ গ'ল। এতিয়া আমি পুডিংখিনি বনাই ল'ম। ইয়াৰ প্লেট এখনত মই কেইখনমান মেৰী বিস্কুট লৈছোঁ। আপোনালোকে ইয়াতে ডাইজেষ্টিভ বিস্কুট, ৰাছ বিস্কুট বা আন যিকোনো বিস্কুট ল'ব পাৰে। এতিয়া এইটো এটা গ্লাছৰ বাতি লৈছোঁ। ইয়াতে মই বিস্কুট পুডিংটো বনাই ল'ম। প্ৰথমতে মেৰী বিস্কুট কেইখনমান এইদৰে বাতিটো দি ল'ম। মাজে মাজে থাকি যোৱা খালী ঠাইখিনিত 2খনমান ভাঙি লোৱা বিস্কুটৰ টুকুৰা এইদৰে দি ল'ম। আপোনালোকে এই পুডিংটো বনাবলৈ যিকোনো টিফিন বাতি এটাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া আমৰ কাষ্টাৰ্ডখিনি বিস্কুটখিনিৰ ওপৰত এইদৰে দি ল'ম। এইদৰে এটা লেয়াৰ হোৱালৈ কাষ্টাৰ্ডখিনি দি ল'ব লাগিব। এতিয়া আৰু এটা বিস্কুটৰ লেয়াৰ কাষ্টাৰ্ডৰ লেয়াৰটোৰ ওপৰত দি ল'ম। ইয়াতে বিস্কুটৰ পৰিমাণটো আপোনালোকে নিজে প্ৰয়োজন অনুসৰি দি ল'ব পাৰিব। যিমানখিনি বিস্কুট লাগে সেইখিনি আপোনালোকে পুডিংটো বনাই থাকোঁতে গম পাবই। মোৰ ইয়াতে 1.5 পেকেটমান মেৰী বিস্কুট লাগিছে। এতিয়া আৰু এটা মেংগ' কাষ্টাৰ্ডৰ লেয়াৰ বিস্কুটৰ লেয়াৰটোৰ ওপৰত একেদৰে দি ল'ম। এতিয়া পকা আম পোৱা সময়, সেইবাবে মই কাষ্টাৰ্ডৰ লগত আম ব্যৱহাৰ কৰি পুডিংটো বনাইছোঁ। কিন্তু আম নাথাকিলেও যিকোনো সময়ত আপোনালোকে আম ব্যৱহাৰ নকৰাকৈ প্লেইন কাষ্টাৰ্ড বনায়ো মেৰী বিস্কুটৰ এই পুডিংটো বনাই খাব পাৰে। কাষ্টাৰ্ড আৰু বিস্কুটৰ এই পুডিংটো মই প্ৰায়ে বনায়ে থাকোঁ। আৰু এয়া মই বিস্কুট পুডিংটো বনাই ল'লোঁ। এতিয়া পুডিংখিনিৰ ওপৰত অলপ মিহিকৈ কাটি লোৱা কাজু ছটিয়াই দিছোঁ। ইয়াতে আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিব পাৰে। পুডিংটো মই এইদৰে ঘৰতে থকা বস্তুৰে অলপ সজাই দিছোঁ আৰু এয়া অলপ কাটি লোৱা আমৰ টুকুৰা ওপৰত এইদৰে দি ল'ম।
ঘৰত কোনোবা আলহী আহিলে আপোনালোকে কাষ্টাৰ্ডটো এইদৰে সজাই দিব পাৰে, আৰু ঘৰতে নিজে খাবলৈ বনালে একো সজাই নিদিয়াকৈ এনেও খাব পাৰে। আৰু এয়া কেইটামান ৰং বিৰিঙৰ চকলেট পুডিংটোৰ ওপৰত এইদৰে দি লওঁ। এতিয়া এই পুডিংটো ঢাকনি এখন লগাই 2-3 ঘণ্টামান সময় থৈ দিম, তেতিয়া এইখিনি ধুনীয়াকৈ ছেদ হৈ পৰিব। এয়া 2 ঘণ্টামান ফ্ৰিজত থোৱাৰ পিছত মেৰী বিস্কুটৰ পুডিংটো ধুনীয়াকৈ ছেদ হৈ পৰিছে। এনেও গৰমত কাষ্টাৰ্ড বা পুডিং ফ্ৰিজত থ'লে খাবলৈ বেছি ভাল লাগে। এতিয়া পুডিংটো হেতা এখনেৰে এডোখৰ কাটি উলিয়াই লওঁ। এয়া চাওক, পুডিংটো এডোখৰ কাটি উলিয়াই ল'লোঁ। এইদৰে বনোৱা মেংগো বিস্কুটৰ পুডিংটো খাবলৈ খুবেই সোৱাদ লাগে, আৰু এই ৰেচিপিটো খুব কম সময়ৰ ভিতৰতে বনোৱা হৈ যায়। তেনেহ'লে আজিৰ ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ, আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।